18ত আন এক সুপার এক্সক্লুসিভ খবর সাহিত্য সভাৰ সভাপতি পদৰ বাবে সাহিত্যিক ইয়েশে দৰ্জী থংচিয়ে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ কথা ঘোষণা কৰাৰ লগে লগে ৰাজ্যৰ একাংশ অতি জাতীয়তাবাদীয়ে নিজৰ চৰিত্ৰ দেখুৱাই দিছে সাহিত্যিক ইয়েশে দৰ্জী থংচিৰ সাংগঠনিক দক্ষতাৰ ওপৰত প্ৰশ্ন তুলি প্ৰকাৰান্তৰে বিশিষ্ট সাহিত্যিক গৰাকীক এক প্ৰকাৰ নস্যাত কৰি দিয়া হৈছে অতি জাতীয়তাবাদীৰ এনে কাৰ্যত এতিয়া জাঙৰ খাই উঠিছে সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী ৰীতা চৌধুৰীকে ধৰি আন আন সাহিত্যিক আৰু গণ্যমান্য নাগৰিকসকল ইয়া সহজভাৱে ল'ব পৰা বিষয় নহয় বুলি কোৱা হৈছে এই প্ৰশ্নবোৰ কিয় উত্থাপন হয় য'ত বৰ অসমৰ কথা কোৱা হয় য'ত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ এনাজৰীডাল ভাতৃত্ববোধৰ এনাজৰীডাল কটকটীয়া কৰাৰ কথা কোৱা হয় তাত হঠাৎ এনেধৰণে বাধাৰ প্ৰাচীৰসমূহ কিয় থিয় কৰাই দিয়া হয় ঠেক মনোবৃত্তিৰেই পৰিচয় নহয়নে এইবোৰ সেই প্ৰশ্ন একাংশই উত্থাপন কৰিছে যি সময়ত সাহিত্য সভাৰ সভাপতি পদৰ বাবে সাহিত্যিক ইয়েশে দৰ্জী থংচিয়ে বিভিন্নজনৰ অনুৰোধ ৰক্ষা কৰি অৱশেষত প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ কথা মনস্থ কৰিছে সেই সময়তে এই বিতৰ্কৰ সূত্ৰপাত কিয় ডাঙৰ প্ৰশ্ন কোনে এনেধৰণৰ ভয়ংকৰ ষড়যন্ত্ৰ ৰচনা কৰে কাৰ ন্যস্ত স্বাৰ্থ ইয়াত জড়িত হৈ থাকে কাৰ প্ৰৰোচনা ইয়াত জড়িত হৈ থাকে সাহিত্যিক ইয়েশে দৰ্জী থংচিৰ সাংগঠনিক দক্ষতাৰ ওপৰত প্ৰশ্ন তোলা হৈছে কিন্তু আমি কৈ থওঁ যে ইয়েশে দৰ্জী থংচিয়ে এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হয় আৰু তেওঁ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছিল তাৰ পাছতো তেওঁৰ দক্ষতাৰ ওপৰত প্ৰশ্ন উঠিছে বৰ ডাঙৰ কথা আচৰিত কথা আৰু এনেধৰণে প্ৰশ্ন তুলি প্ৰকাৰান্তৰে বিশিষ্ট সাহিত্যিকগৰাকীকে এক প্ৰকাৰ নস্যাত কৰি দিবলৈ চেষ্টা কৰা হৈছে অতি জাতীয়তাবাদীৰ এনে কাৰ্যত এতিয়া জাঙোৰ খাই উঠিছে বহুকেইজন সাহিত্যিক বহুকেইজন সাংবাদিক আৰু সমাজৰ গণ্যমান্য নাগৰিক অসম সাহিত্য সভাৰ সভাপতি পদৰ বাবে সাহিত্যিক ইয়েশে দৰ্জী থংচিক বাৰম্বাৰ অনুৰোধ জনাই অহাৰ পিছতো বিশিষ্ট সাহিত্যিকগৰাকীয়ে সঁহাৰি জনোৱা নাছিল প্ৰথম অৱস্থাত কিন্তু অৱশেষত অসমবাসীৰ আগ্ৰহক নেওচা নিদি সাহিত্যিকগৰাকীয়ে সাহিত্য সভাৰ সভাপতি পদত বহাৰ বাবে সন্মতি প্ৰদান কৰে সাহিত্যিকগৰাকীয়ে এই সন্দৰ্ভত ছ'চিয়েল মিডিয়াত এটা পোষ্টো দিয়ে তেওঁ কৈছে যে মই অসমীয়াতে লিখা আৰম্ভ কৰিছিলোঁ আৰু অসমীয়াতে লিখি যাম একাংশ তেওঁক অনুৰোধো কৰিছে বা অনুৰোধ কৰিছিল বিভিন্ন সময়ত যে আপুনি ইংৰাজীত কিয় নিলিখে তেতিয়া তেওঁৰ উত্তৰ আছিল পোনপটীয়াকৈ যে মই অসমীয়া মানুহে মোক ইমানখিনি মৰম দিছে অসমীয়া সাহিত্যৰ জৰিয়তেই মই কেইবাটাও বঁটা লাভ কৰিবলৈ সক্ষম হৈছোঁ ইমানখিনি সন্মান লাভ কৰিছোঁ ইমানখিনি মৰম লাভ কৰিছোঁ মই অসমীয়া সাহিত্যক কেনেকৈ ত্যাগ কৰিম মই কিয় ইংৰাজীত লিখিম যদিও ইংৰাজীত তেওঁৰ দক্ষতা আছে আমি পুনৰ কৈছোঁ তেওঁ এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হয় কিন্তু তাৰ পাছতো তেওঁ অসমীয়াতে লিখি গৈছে একমাত্ৰ অসমীয়া ভাষাৰ প্ৰতি তেওঁৰ মৰম আছে বাবে তেওঁ নিজেই কৈছে যে নিজৰ ভাষাটো তেওঁ যিমান জানে তাতকৈ যেন বেছি জানে অসমীয়া ভাষাটো অসমীয়া ভাষাত তেওঁ যিখিনি অৱদান আগবঢ়াই থৈ গৈছে সাহিত্যৰ জৰিয়তে সেই অৱদানক কেতিয়াও কোনেও পাহৰিব নোৱাৰে কিন্তু তাৰ পাছতো একাংশই সমালোচনা কৰিছে যেতিয়া ইয়েশে দৰ্জী থংচিয়ে সাহিত্য সভাৰ সভাপতি পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ কথা উল্লেখ কৰিলে মুঠতে এক ষড়যন্ত্ৰৰ গোন্ধও পোৱা গৈছে ইয়াত এয়া গভীৰ ষড়যন্ত্ৰ সাহিত্য সভাৰ সভাপতি পদটোক লৈয়ে যেন এয়া গভীৰ ষড়যন্ত্ৰ তেওঁ অৰুণাচলত থাকে মানেই বাহিৰৰ মানুহ বুলি কৈ দিয়া হৈছে কিন্তু পাহৰি যোৱা উচিত নহয় 1983 চনলৈকে অসম অৰুণাচলৰে বা অৰুণাচল অসমৰে অংগাংগী আছিল বা অসমৰে অংগ আছিল 1983 চনত মাত্ৰ বিভেদ হৈছিল আৰু তাৰ পাছত কিন্তু অৰুণাচলৰ বহুলোকে অসমীয়া ভাষাটো ত্যাগ কৰা নাই অসমীয়া ভাষাটোক বহুতে নিজৰ আপোন ভাষা বুলিয়েই গণ্য কৰে তাৰ পাছতো এই ৰাজনীতি কিয় কুটিল ৰাজনীতি এয়া একাংশ লোকৰ ঠেক মনোবৃত্তিৰে পৰিচয় নহয়নে সেই প্ৰশ্নটো এতিয়া উত্থাপন হৈছে কিছু মন্তব্য আছে আমি মন্তব্যসমূহ শুনাই ল'ব বিচাৰিছোঁ আজি বহু বছৰৰ পৰা অসমৰ সাহিত্যপ্ৰেমী ৰাইজে মোক ব্যক্তিগতভাৱে লগ ধৰি বাতৰি কাকত আৰু আলোচনীবিলাকত চিঠি আৰু প্ৰবন্ধ লিখি ছ'চিয়েল মিডিয়াত লিখি বিভিন্ন সভা সমিতিত ভাষণ দি আৰু নানা সংগঠনে বিবৃতি দি মোক অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হ'বৰ কাৰণে অনুৰোধ কৰি আহিছে বিভিন্ন কাৰণত মই সেই অনুৰোধবিলাক ৰক্ষা কৰিব পৰা নাছিলোঁ এতিয়া অসমীয়া ৰাইজৰ আগত দাবীৰ আগত হিৰণত কৰি মই এইবাৰ অসম সাহিত্য সভাৰ সভাপতি পদৰ প্ৰাৰ্থী হ'বলৈ মনস্থ কৰিছোঁ গতিকে অসম সাহিত্য সভা জিলা সাহিত্য সভা আৰু শাখা সাহিত্য সভাৰ লগতে অসমবাসী ৰাইজৰ সঁহাৰি কামনা কৰিছোঁ এজন দায়বদ্ধ ভাষা সাহিত্যৰ কৰ্মী হিচাপে অসমীয়া ৰাইজৰ আশীৰ্বাদ বিচাৰিলোঁ যিহেতু ভাষা জননী জয় আই অসম জয় ভাৰত মাতৃ